নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ প্ৰি মেট্ৰিক আৰু পোষ্ট মেট্ৰিক স্কলাৰশ্বিপ সম্পৰ্কত। ইতিমধ্যে নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেলত প্ৰি মেট্ৰিক আৰু পোষ্ট মেট্ৰিক স্কলাৰশ্বিপৰ বাবে অনলাইন হৈ আছে। এই স্কলাৰশ্বিপৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব, লগতে কেনেকুৱা ধৰণৰ যোগ্যতা লাগিব আৰু স্কলাৰশ্বিপৰ পৰিমাণ কিমান হয় সেই সম্পৰ্কে আজি ভিডিঅ'টোৰ পৰা তোমালোকে জানিব পাৰিবা। তোমালোকে যদি এই স্কলাৰশ্বিপৰ বাবে অনলাইন কৰিব খোজা তেতিয়াহ'লে নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেলত তোমালোকে অনলাইন কৰিব পাৰিবা। নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেল তোমালোকে গুগলত গৈ চাৰ্চ কৰিলে এই পেজটো পাবা। এই পেজটো তোমালোকে চোৱা স্কিম নেম প্ৰি মেট্ৰিক স্কলাৰশ্বিপ ফৰ ষ্টুডেণ্টছ উইথ ডিজেবিলিটিজ। যিসকল দিব্যাংগ হয় সেইসকলৰ বাবে এই স্কলাৰশ্বিপবিলাক হয়। ইয়াত স্কিম ক্লজিং ডেট আছে অ'পেন টিল 30/11/2023 নৱেম্বৰ 30 তাৰিখলৈকে লাষ্ট ডেট আছে। যিসকলে প্ৰি মেট্ৰিক স্কলাৰশ্বিপৰ বাবে আবেদন কৰিব খুজিছা তেওঁলোকে এতিয়া অনলাইন কৰিব পাৰা। পোষ্ট মেট্ৰিক স্কলাৰশ্বিপৰ বাবে লাষ্ট ডেট হ'ল 31/12/2023 অৰ্থাৎ ডিচেম্বৰৰ 31 তাৰিখলৈকে লাষ্ট ডেট আছে পোষ্ট মেট্ৰিক স্কলাৰশ্বিপ ফৰ ষ্টুডেণ্টছ উইথ ডিজেবিলিটিজ। নেক্সট আহিলে স্কলাৰশ্বিপ ফৰ টপ ক্লাছ এডুকেশ্যন ফৰ ষ্টুডেণ্টছ উইথ ডিজেবিলিটি। অনলাইন 31 তাৰিখলৈকে ডিচেম্বৰৰ 31 তাৰিখলৈকে আছে লাষ্ট ডেট। গতিকে তোমালোকে যদি এই স্কলাৰশ্বিপবোৰৰ সম্পৰ্কত অনলাইন কৰিব বিচাৰা তেতিয়াহ'লে তোমালোকে এতিয়া অনলাইন কৰিব পাৰিবা। এতিয়া কোনটো স্কলাৰশ্বিপৰ বাবে কি কি যোগ্যতা লাগিব সেইখিনি জানিবলৈ তোমালোকে গাইডলাইনছ চোৱা। গাইডলাইনছ এণ্ড ফেক্ট ইয়াত আছে। গতিকে গাইডলাইনছখিনি যদি চাব খোজা গাইডলাইনছত ক্লিক কৰিবা আৰু ফেক্টটো যদি চাব খোজা ফেক্টত ক্লিক কৰিলে তোমালোকে গম পাই যাবা কি কি যোগ্যতা লাগিব। এই স্কলাৰশ্বিপবিলাকৰ বৈশিষ্ট্যখিনি তোমালোকে চোৱা। স্কিম প্ৰথম আহিলে প্ৰি মেট্ৰিক স্কলাৰশ্বিপত সেইসকল ছাত্ৰ ছাত্ৰীয়ে আবেদন কৰিব পাৰে যিসকলে 9-10ত পঢ়ি আছে আৰু ইয়াত 25,000 ষ্টুডেণ্টক ইয়াত দিয়া হয়। 50% মহিলাসকলৰ বাবে ৰিজাৰ্ভেশ্যন থাকে। পোষ্ট মেট্ৰিকত 11-12 মেট্ৰিকুলেশ্যন ডিপ্ল'মা চাৰ্টিফিকেট বেচেলৰ ডিগ্ৰী অৰ ডিপ্ল'মা মাষ্টাৰ্ছ ডিগ্ৰী ডিপ্ল'মা ফ্ৰম এনি ইউনিভাৰ্চিটিজ ৰিকগনাইজ বাই UGC AICTE। এইখিনি ষ্টুডেণ্টে পোষ্ট মেট্ৰিক স্কলাৰশ্বিপৰ বাবে আবেদন কৰিব পাৰিব আৰু 50% মহিলাসকলৰ বাবে ৰিজাৰ্ভেশ্যন থাকে। নেক্সট টপ ক্লাছেছ এডুকেশ্যনৰ বাবে ইয়াত কি কি পৰিব চোৱা। গ্ৰেজুৱেট এণ্ড পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী ডিপ্ল'মা ইন ইনষ্টিটিউশ্যন নটিফাইড বাই DEPWD। ইয়াত 300 ষ্টুডেণ্টক দিয়া হয় এইটো স্কলাৰশ্বিপ আৰু অভিভাৱকৰ বছৰি ইনকাম যদি 8 লাখৰ তলত হয় তেতিয়াহ'লে এইটো স্কলাৰশ্বিপৰ বাবে আবেদন কৰিব পাৰিবা। নেশ্যনেল অভাৰচিজ যিটো স্কলাৰশ্বিপ সেই স্কলাৰশ্বিপটো মাষ্টাৰ ডিগ্ৰী আৰু PhD ফৰেন ইউনিভাৰ্চিটিত যিসকলে কৰিব তেওঁলোকে পাব। 20জনমান ছাত্ৰ ছাত্ৰীয়ে এই স্কলাৰশ্বিপটো লাভ কৰে আৰু পাৰ এনাম 8 লাখৰ তলত হ'ব লাগিব। 30% ৰিজাৰ্ভেশ্যন থাকে মহিলাসকলৰ বাবে। আৰু নেশ্যনেল ফেল'শ্বিপ MPhil PhD যি ইণ্ডিয়ান ইউনিভাৰ্চিটিত যিবিলাকে কৰিব তেওঁলোকক নেশ্যনেল ফেল'শ্বিপ দিয়া হয়। ইয়াত 200 ষ্টুডেণ্টক দিয়া হয় আৰু ইয়াত কোনো ধৰণৰ বাৰ্ষিক ইনকামৰ কথা নাথাকে। স্কলাৰশ্বিপবোৰ প্ৰতিটোৰে আইটেম থাকে, মানে কোনটো কিহৰ বাবে কিমান টকা দিয়া হয় সেইখিনি ইয়াত উল্লেখ থাকে। এতিয়া প্ৰি মেট্ৰিক স্কলাৰশ্বিপত 3টা ইয়াত আইটেম থাকিব। 3টা আইটেমৰ ভিতৰত কি কি আছে চোৱা। মেইনটেনেন্স এলাউৱেঞ্চেছ, বুক গ্ৰাণ্টছ আৰু ডিজেবিলিটি এলাউৱেঞ্চেছ। এতিয়া ইয়াত মেইনটেনেন্স এলাউৱেঞ্চত পাৰ মন্থ 500 মানে ডে স্কলাৰ যদি হয় আৰু হোষ্টেলাৰ যদি হয় মানে হোষ্টেলত যদি থাকে তেতিয়াহ'লে তেওঁলোকক 800 দিয়া হয়। বুক গ্ৰাণ্টছৰ বাবে 1000 দিয়া হয়। ডে স্কলাৰ বা হোষ্টেলাৰ সকলোকে 1000 দিয়া হয়। ডিজেবিলিটি এলাউৱেঞ্চেছটো চোৱা তোমালোকে কিমান দিয়ে। ইম্পেৰিমেণ্ট অৰ ইণ্টেলেকচুৱেল ডিজেবিলিটি হয় তেতিয়াহ'লে 4000 দিয়া হয়। হোষ্টেলাৰবিলাককো 4000 দিয়া হয় আৰু আদাৰ টাইপছ অফ ডিজেবিলিটিজৰ বাবে 2000 দিয়া হয় সকলোকে। পোষ্ট মেট্ৰিক স্কলাৰশ্বিপতো ঠিক একেধৰণে আইটেমবিলাক বেলেগ বেলেগ হয়। এই ডিজেবিলিটি ষ্টুডেণ্টৰ বাবে যিখিনি স্কলাৰশ্বিপ হয় ইয়াৰ পৰিমাণটো বেলেগ বেলেগ হয়। গতিকে গাইডলাইনছত তোমালোকে সবিশেষ তথ্যখিনি চাই ল'ব পাৰা। আৰু যদি তোমালোকে অনলাইন কৰিব বিচাৰা তেতিয়াহ'লে নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেলত গৈ অনলাইন কৰিব পাৰা আৰু সবিশেষ তথ্যখিনি যদি চাব খোজা তেতিয়াহ'লে ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈও চাব পাৰা। আজি ভিডিঅ'টোত আমি তোমালোকৰ বাবে এইখিনি কথা আলোচনা কৰিছোঁ। যদি তোমালোকে এই স্কলাৰশ্বিপৰ বাবে আবেদন কৰিম বুলি ভাবিছা অতি সোনকালে আবেদন কৰা, যিহেতু নৱেম্বৰ আৰু ডিচেম্বৰত লাষ্ট ডেট ইতিমধ্যে মই প্ৰথমতেই কৈছোঁ। আজিলৈ ইমানেই, ধন্যবাদ।